Hello friends, good morning. Welcome back to another daily vlog from Chubini and Kitasis vlog. So it is sort of by his say aru more routine arambo. It is Zimolaza more 7:30 practically. So I can only time to piece while all Hunkala Hibon Warat Handa Karne. Yeah, Namkur Namluese. So 7:30 pra more yoga class at Atake up to 7:30. Aru Pasatolo pay Zimor cardio hini free hand will aku hikaidu. তো আহে কিছুমান ষ্টুডেণ্ট ছোৱালীকেইজনীমান তো তেনেকৈ যাওঁ এতিয়া আজি গোটেই দিনটো ব্লগ কৰি থাকিম বুলি ভাবিছোঁ চাই থাককচোন শেষলৈকে আৰু আজি ব্লগটোতে মই ক'ম বুলি ভাবিছোঁ মইনো কি চাকৰি কৰোঁ আৰু লগতে মোৰ কেৰিয়াৰ গ্ৰাফটো মই প্ৰথম চাকৰিটো আছিলে এটা হিণ্ট দি থৈছোঁ মোৰ প্ৰথম চাকৰিটো আছিলে কল চেণ্টাৰ জব তো কল চেণ্টাৰ জবটো এ পি এছ চি জাৰ্ণিটো মই ক'ম আৰু লগতে মোৰ ভণ্টিও আজি ভিডিঅ'টোতে পাৰ্টিচিপেট কৰিব আৰু তাই প্ৰথম চাকৰি বুলিয়ে ক'ব পাৰি তাই আছিলে ফাৰ্মাচিষ্ট ফাৰ্মাচিষ্টটো ইউ পি এছ চি জাৰ্ণি তাই কেনেকৈ হ'ল তো দুইজনীৰ জাৰ্ণিটো আমি ক'ম থাম্বনেইল দেখি চাগে গম পাইছে ইতিমধ্যে কি ধৰণৰ হ'ব ভিডিঅ'টো তো ব্লগৰ লগতে সেইখিনি কথাও আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ ভিডিঅ'টো শেষলৈকে চাই থাককচোন অলপ হ'লেও কিবা পজিটিভ অলপ আপোনালোকে ভাইবছ পাব অলপ কিবা জানিব পাৰিব বুলি আশা কৰিছোঁ তেন্তে চাই থাকক ভিডিঅ'টো শেষলৈকে আৰম্ভ কৰোঁ আজি দিনটো এইখিনি কয় ৰানিং গেট ডিব্ৰুগড়ৰ ইয়াতে আছে মোৰ ষ্টুডিঅ'টো খুব ঠেক ৰাস্তাটো বৰ দিগদাৰ আৰু ইয়াতে এইটো এটা শিৱ মন্দিৰ আছে মই অৱশ্যে আজিলৈকে সোমোৱা হোৱা নাই কিন্তু মানুহ আহে খুব ইয়াতে এইটো এয়া মোৰ ওপৰ ষ্টুডিঅ' জিমৰ পৰা চব গ'ল আৰু এজনী আছে তাই কৰি থাকিব মই কৈ থাকোঁ আৰু আজিতো বন্ধই ছেকেণ্ড ছেটাৰডে ল'ৰাকেইটাৰ আজি এক্সাম নাই আপোনাৰ মানডে এক্সাম আছে আজি ষ্টাডি লিভ দিছে এতিয়া গৈ পিনি অকণমান পঢ়াবগৈ লাগিব সেইবিলাকে আৰু আমাৰ কাম ঠিক আছে লগ পাই আছোঁ ঘৰত গৈ বজাৰখন আমাৰ অফিচৰ ওচৰত আহি গ'ল এইখন মোবাইলত ভিডিঅ' কৰি আছোঁ বজাৰখন ইয়ালৈ আহি গ'ল বুলি আমাৰ অফিচ এইটো এইটো অফিচ পাৰ হয় সিটো আছাম টাইপৰটো একদম ৰহি পালে মোলৈ অকণমান আধা বটল অকণমান হ'লে হ'ল বেছি মানুহ নাই মই খাম আকৌ ভাল ভাল অঁ এই ডি চি অফিচৰ সন্মুখত বহা যিখন মাইকী মানুহৰ বজাৰ আছিলে সেইখন আহি গ'ল আপোনাৰ চি আৰ বিল্ডিঙৰ অপজিটত লোকেল শাক পাচলিবিলাক পায় কিনি ল'লোঁ আৰু এগৰাকী বাইদেউক সাজৰ অৰ্ডাৰ দি থৈ আহিলোঁ খুব ধুনীয়া হেনো তেখেতে সাজ বনাই অৰ্ডাৰ দিছোঁ ৰহি আনিবলৈ কৈছোঁ বিহুত খাব লাগিব এতিয়া তেল ঘঁহিবলৈ লৈছোঁ চুলিত অলিভ অইলে ঘঁহিলোঁ কেতিয়াবা অলিভ অইল ঘঁহোঁ কেতিয়াবা হট কোকোনাট অইলটো ঘঁহোঁ অলিভ অইলে ঘঁহি দিছোঁ কোকোনাট অইলটো বিচাৰি পোৱা নাই হাতত একদম এনেকৈ গৰম কৰি থ'ব ঠাণ্ডা দিনত তেল ঠাণ্ডা লাগিব গৰম কৰি কৰি তো এতিয়া আমাৰ কথাবিলাক কওঁ বহুত দিনৰ পৰা এইটো ভিডিঅ' বনাম বনামকে থাকিয়ে গৈছে কওঁ আমাৰ কেৰিয়াৰ গ্ৰাফটো দুইজনী প্ৰথম পৰা কওঁ কেনেকে হায়াৰ ছেকেণ্ডেৰী দিয়াৰ পৰা ক'ব লাগিব দে হায়াৰ ছেকেণ্ডেৰী দি পিনি কি কৰো মই হায়াৰ ছেকেণ্ডেৰী দি পিনি পালো বি এছ চি পঢ়িবলৈ লৈ তোমাৰ বি এছ চি বি এছ চিত এডমিশ্যন ল'লোৱে তাৰপাছত ৰিজাল্ট আহিলে মই হেৰি পালোঁ এইটো কি কয় ডি ফাৰ্মাৰ পালোঁ ডিপ্ল'মা ইন ফাৰ্মাচী কিন্তু সেই সেইটো সময়ত মই ইমান চোতাও নাছিলোঁ পঢ়াত সেইটো হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ডে আছিলে ন ছেকেণ্ড ডিভিজন পাছ কৰিলোঁ হায়াৰ ছেকেণ্ডেৰী আমি দুইজনী ছায়েন্সৰে আছিলোঁ আৰু দুইজনী আমাৰ ছেকেণ্ড ডিভিজন আমাৰ টাইমত যে ফাৰ্ষ্ট ডিভিজন পাবলৈ ইমান টান আছিলে কেলে নাজানো আজিকালি ল'ৰা ছোৱালীবিলাকে ইমান ফাৰ্ষ্ট ডিভিজন পায় আমাৰ টাইমত আমি ফাৰ্ষ্ট ডিভিজন পোৱাটো মানে একদম ডাঙৰ কথা হয় মই কিহত দিছিলোঁ মই কিমানত কোন চনত দিছিলোঁ মই হায়াৰ ছেকেণ্ডেৰী তো 2002তে মই হায়াৰ ছেকেণ্ডেৰী দিছিলোঁ মইতো সেই পাছ কৰি পিনি সেইটো আমাৰ পঢ়াত ইমান ভালো নাছিলে আৰু পঢ়াত মন নাছিলে মোৰ ৰাপেই নাছিলে তেতিয়া তাৰমানে তাই কি কোনোবা লগৰবিলাকে তেতিয়া আমাৰ হেৰি আছিলে লেণ্ডলাইন ফোন আছিলে তেতিয়া আপোনাৰ মোবাইল নাছিলে তো লগৰবিলাকে লেণ্ডলাইনত ফোন কৰিব আৰু এটাই এজনীয়ে ক'ব মই আমুকখিনি পঢ়া নাই তো সেইজনীয়ে নপঢ়া কিন্তু তাই নপঢ়ে আৰু এজনী দুই নম্বৰজনীয়ে ফোন কৰিব মই এইখিনি পঢ়া নাই তাই সেইখিনিয়ে সেইজনীয়ে নপঢ়াখিনিও নপঢ়ে তেনেকৈ তেনেকৈ চবেই নপঢ়াখিনি নপঢ়ি নপঢ়ি এই পঢ়িবলৈ নাথাকে তাহাঁতি নাই পঢ়া বুলি কোৱাখিনি নপঢ়ে তাৰমানে পঢ়িব নোৱাৰো নাই পঢ়া বুলি ক'লে মনে নাযায় পঢ়িবলৈ সেইটো বা কি ডিজাইন আছিলে তাই চবেই ক'ব মই এয়া পঢ়া নাই এডোখৰ পঢ়া নাই গোটেইকেইজনীয়ে নপঢ়াখিনিয়ে নপঢ়ে তাই পঢ়িবলগীয়া নাথাকে
মই আপনা কি হ মই হাই সেকেন্ডারি পাস কইলু আপনা হে 2002 তো হাই সেকেন্ডারি ফার্স্ট ডিভিশন নাই দসর তেতিয়া মানে আমা কি আর হাই সেকেন্ডারি সায়েন্স অফ পড়াইছে একমাত্র মানে ডক্টর হবলে কারণে আমা দেতা দুইজন মানে মন ডক্টর পড়াবো মই মানে ডক্টর আপনা একদম ভাল না লাগে হসন হয় একদম মন ডক্টর ভাল না লাগে দাম না হবলে নিজে মন না দাম না তারপর আপনা জুলজি সাবজেক্টও মই মানতা ভাল না লাগে তেতিয়া মই ভাল লাগিছিল আপনা ফিজিক্স সবসে মই একদম ফেভারিট সাবজেক্ট আছে ফিজিক্স মই খুব ভাল লাগে ম্যাথস ভাল লাগে কিন্তু আৰু মোৰ ইঞ্জিনিয়াৰিঙত যাব মন আছিলে মাহঁতে মানে ইঞ্জিনিয়াৰিং নালাগে সেইটো সময়ত আমাৰ কি হৈছিলে আমাৰ ঘৰৰ ওচৰৰ ল'ৰা এজন আমাকো বহুত ডাঙৰ হ'ব ইঞ্জিনিয়াৰিং পাছ কৰি মানে চাকৰি পোৱা নাছিলে মাহঁতৰ সেইটো আৰু কনচেপ্ট যে ইঞ্জিনিয়াৰিং পঢ়ি চাকৰি নাপায় ডক্টৰ পঢ়িলে নিজে কিবা কৰিব পাৰে তাৰপিছত আৰু মানে ইঞ্জিনিয়াৰিং কৰিবলৈ নিদিয়ে মানে ডক্টৰে পঢ়িব লাগিব ধৰা ইঞ্জিনিয়াৰিঙৰ কাৰণে ফৰ্মে ফিলআপ নাই কৰা এণ্ট্ৰেঞ্চৰ আপোনাৰ অকল ডক্টৰৰ কাৰণে এণ্ট্ৰেঞ্চ দিলোঁ দিবলৈ কোৱাৰ কাৰণে দিছোঁ তাৰমানে মই পঢ়ি পিনি পাছ কৰিবলৈ দিয়া নাই আৰু ত' সেইটো কাৰণে এণ্ট্ৰেঞ্চ নাপালোঁ তাৰপিছত কৈছে যে ফাৰ্মাচিষ্ট হ'লেও হ'ব তাৰমানে ফাৰ্মাচিষ্টো মই নাপালোঁ মই মানে নাপালোঁ আছে তাৰ কৈছে বি এছ চি নাৰ্ছিং হ'লেও হ'ব মুঠতে মেডিকেল লাইনত যাব লাগে মুঠতে তেওঁলোকক চাবলৈ কাৰণে তাৰমানে বি এছ চি নাৰ্ছিং হ'লেও হ'ব ডি ফাৰ্ম হ'লেও হ'ব একোতে নাপালোঁ তাৰপাছত আৰু মই আপোনাৰ এবছৰ মোৰ গেপ হ'ল নেকি হৈ গ'লো নাই হোৱা নাই হোৱা তাৰপিছত মই হেৰি কৰিলোঁ মই তাৰপিছত হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত আছিলোঁ তাৰপিছত মই ডিগ্ৰী আপোনাৰ কমাৰ্চত কৰিলোঁ কমাৰ্চত ডিগ্ৰী কৰিবলৈ কাৰণে মই গুৱাহাটী গ'লোগৈ গুৱাহাটীত সেইটো সময়ত অকল মানে আপোনাৰ ডিগ্ৰী কৰিবলৈ নহয় তেতিয়া আপোনাক খুব ওলাইছিলে ডয়েক অ' লেভেল ডি অ' ই এ চি চি ডয়েক এ লেভেল কোৰ্চ ওলাই অ' লেভেল অ' লেভেল অ' লেভেলৰ পাছত এ পায় নেকি ডয়েক অ' লেভেল কোৰ্চটো খুব ওলাইছে মানে কৈছে এইটো কম্পিউটাৰ কোৰ্চ কৰিলে মানে একদম চাকৰি মানে পায় আৰু আমাৰ মানে মাহঁতে অকল চাকৰি পাব লাগে চাকৰিৰ কাৰণেহে আমি পঢ়িছোঁ তাৰমানে তেতিয়া সেইটোৱে জানো হ'ব মানে চাকৰি কৰিবলৈকে আমি পঢ়িছোঁ কি ভাল পাওঁ সেইটো নহয় চাকৰি কৰিবলৈ তাৰমানে তাৰপিছত আৰু সেই দৈক অ' লেভেল পঢ়িবলৈ ক'লোঁ তাত দৈক অ' লেভেলো পঢ়িবি আৰু ডিগ্ৰীটোও কৰিবি তেতিয়া গণেশগুৰি আপুনি গণেশগুৰি ফ্লাইঅভাৰখন পোৱাৰ আগত খানাপাৰাৰ পৰা গ'লে তাতে সেই দৈক অ' লেভেলৰ তাৰমানে কোৰ্চৰ সেই তাতে মই হেৰি কৰিলোঁ এডমিশ্যন ল'লোঁ দৈক অ' লেভেল তাৰপিছত সেই গণেশগুৰিতে মই হোষ্টেল এটাত থাকিলোঁ নয়নপুৰ বুলি কয় নয়নপুৰত হোষ্টেলত থাকিলোঁ গাৰ্লছ হোষ্টেল এতিয়া তাৰ ওচৰতে ধৰক কলেজ কোনখন আছে আৰু দিছপুৰ কলেজ আছে দিছপুৰ কলেজতে এডমিশ্যন ল'লোঁ তেতিয়া একো নাজানো দিছপুৰ কলেজ কেনেকুৱা একো আইডিয়া নাই তাৰমানে একোৱে আইডিয়া নাই আৰু তাৰপিছত আপোনাৰ দিছপুৰ কলেজত এডমিশ্যন লৈ ল'লোঁ আপোনাৰ বি কমত বি কমত এডমিশ্যন লৈ ল'লোঁ আৰু মই যিহেতু মেথছ ভাল পাওঁ তাৰপিছত মই একাউণ্টেঞ্চি আপোনাৰ হেৰি স্পেচিয়েলাইজেশ্যন মানে একাউণ্টেঞ্চিত ল'লোঁ আৰু তাৰপিছত কি হয় আপোনাৰ ছায়েন্সৰ পৰা তাৰমানে আপোনাৰ কমাৰ্চলৈ আহিবলৈ হ'লে আকৌ আপোনাৰ কমাৰ্চৰ হায়াৰ ছেকেণ্ডেৰী দুখন দুখন পেপাৰ দিব লাগে তাৰমানে তাৰপিছত মই আকৌ কমাৰ্চৰ হায়াৰ ছেকেণ্ডেৰী দুখন দুখন পেপাৰ দিলোঁ এইফালে ডিগ্ৰী পাৰ্ট ওৱান পাৰ্ট টু আমাৰ তেনেকৈ আছিলে তিনিটা ইয়েৰ তেনেকৈ ডিগ্ৰীও দিলোঁ তাৰপিছত সেই বি কম পাছ কৰিলোঁ আৰু বি কমো মোৰ ভাল নহয় বি কমো মই ছেকেণ্ড ক্লাছ হায়াৰ ছেকেণ্ডেৰীও ছেকেণ্ড ডিভিজন আছিলে অৱশ্যে আমাৰ মেট্ৰিক ফাৰ্ষ্ট ডিভিজন আছিলে মেট্ৰিক ফাৰ্ষ্ট ডিভিজন হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড তাৰপিছত বি কম আপোনাৰ ছেকেণ্ড ক্লাছ পালোঁ ফাৰ্ষ্ট বুলি ভাবিছিলে নহয় বি কম মই একদম মানে অকণমানতে ফাৰ্ষ্ট ক্লাছ নাই পোৱা কিমান আছিলে তাৰমানে 59 নে 50 কিমান আছিলে মানে এনেকুৱা আৰু সেইটো সময়ত কি হয় তাৰমানে আপোনাৰ নিজে নিজে পঢ়াৰ নিচিনা মই একাউণ্টেঞ্চি তেতিয়া নাজানো ক'ত ভাল টিউশ্যন পায় তো তেনেকৈ আপোনাৰ সেই বি কম কৰিলোঁ বি কম কৰাৰ পাছত আপোনাৰ মই তাৰপিছত এম কমত এডমিশ্যন লৈ ল'লোঁ গুৱাহাটী ইউনিভাৰ্চিটিত তাৰপিছত তেতিয়া মানে লাহে লাহে গম পাইছোঁ আৰু নিজে পঢ়িবলৈ শিকিছোঁ মই তেতিয়া বি কম পঢ়োঁতে আপোনাৰ সেই একাউণ্টেঞ্চি ভাল পাওঁ ছাবজেক্টটো নিজে নিজে কষ্ট কৰি কৰি বুজিলোঁ বুজি বুজি পঢ়োঁ মানে তাৰপিছত আপোনাৰ হেৰি এম কমত এডমিশ্যন ল'লোঁ এম কমত এডমিশ্যন লৈ পিনি মোৰ হেৰি লগৰ কেইগৰাকীমানৰ লগত মই তেতিয়া গাড়ীগাঁৱত আছিলে আমাৰ মেটছ কৰি থাকিলোঁ আমি গাড়ীগাঁও গাড়ীগাঁও নহয় সেইখিনি কি কয় সাতমাইল ন সাতমাইল নহয় জানো সাতগাঁও নহয় সাতমাইল বুলি কয় সাতমাইলৰ পৰা সোমাই সেইফালে গাড়ীগাঁও পায়গৈ মানে ইউনিভাৰ্চিটি পাৰ হৈ পিনে ত' সেই আমি সাতমাইলত আমি মেটছ কৰি পিনি থাকিলোঁ মোৰ লগৰ লগত ত' তেতিয়া মই এম কম কৰিলোঁ এম কমত কিন্তু মোৰ পঢ়াটো ভাল হৈ গ'ল তেতিয়া মই এম কম পঢ়ি থাকোঁতে তাই ডি ফাৰ্ম ছিট পাইছে তাৰপিছত তাই ডি ফাৰ্ম কৰিবলৈ কাৰণে গ'ল তাইও মোৰ লগত একদম হেৰিতে থাকিলে কি বুলি কয় সেয়া সাতমাইলতে থাকিলে
আর তাই কলেজ আপা আছিল ভঙাগড়ত ভঙাগড়ত কলেজ একদম পাহাড়ৰ ওপৰত কলেজটো ভঙাগড় একদম মানে মেডিকেল পাৰ হৈ পাহাৰটো ওপৰত একদম তাহাঁতৰ কলেজখন তাৰপিছত তাই আপোনাৰ সাত মাইলৰ পৰা একদম হেৰি যায় কি বুলি কয় চিটি বাছত উঠি পিনি তাই একদম তালৈ যায় আৰু তাই তেনেকে কেইদিনমান আহিলে আৰু তাৰ পৰা আপোনাৰ সেই কি বুলি কয় হেৰিৰ পৰা ন সাত মাইলৰ পৰা তেনেকে কেইদিনমান ক্লাছ কৰিলে তাই ভাঙাগড়লে পাহাৰ ওপৰলৈ যায় তেনেকে তাই কৰিলে তেতিয়া মই থাৰ্ড ছেমিষ্টাৰত আছিলো তাৰপিছত সেই থাৰ্ড ছেমিষ্টাৰৰ ফাইনেলটো দিলো নে নিদিলো ফাইনেলটো নিদিওঁতে চাগে মই আমি দুজনী গুচি গলোগে ৰাজগড়লে ভাড়া ঘৰলে কাৰণ এই দি দূৰ হৈ যায় যে সেইকাৰণে সেই মই হেৰি অহা যোৱা কৰোঁ তাৰপাছত ভণ্টি তালে কলেজলৈ যায় তো তেনেকে আমি থাকিলো মানুহে শুনে নিচিনাও লাগে কত পালি বুলি বেলেগ নাম কব নোৱাৰো ভুল হব বুলি মানে দুডোখৰ তিনিডোখৰ জেগাই চিনি পাওঁ কামাখ্যা ডোখৰ পালে কামাখ্যা পালোহি কব পাৰো কামাখ্যা পালো কামাখ্যা পাব হৈছে সেনেকুৱাকে কয় আৰু তাই টনাটনি হৈগে তেতিয়া মানে আমাৰ দেউতাও ৰিটায়াৰ হল পেনচনো পোৱা নাছিলে দেউতাই তো সেই পইচা কিটা দি আমাৰ মানে অকমান টনাটনি হয় তাৰপিছত মই ভাবিলো কিবা এটা চাকৰি কৰিব পাৰিলে ভাল তেতিয়া আৰু আসাম ট্ৰিবিউনখন লওঁ খুব চাওঁ আৰু কি চাকৰি পাম এতিয়া প্ৰাইভেট চাকৰিবিলাক চাই থাকো সেইটো সময়ত আপোনাৰ কল চেণ্টাৰ জবটো মানে খুব একদম ফেমাছ আৰু একদম নতুনকে ওলাইছে আৰু খুব ল'ৰা ছোৱালীবিলাকে কল চেণ্টাৰবিলাক জইন কৰে তাৰপিছত মই আপোনাৰ সেই কমাৰ্চৰ অপজিটত গুৱাহাটী কমাৰ্চ কলেজৰ অপজিটতে তাতে মই ট্ৰেইনিং এটা ল'লো কল চেণ্টাৰ কি হোৱাৰ আছিলে নাজানো মুঠতে তাতে কল চেণ্টাৰ ট্ৰেইনিং ল'লো কল চেণ্টাৰ চাকৰিও পালোঁ এদিন চাকৰি কৰিলোঁ আৰু ৰাম এনেকুৱা বেয়া লাগিলে নহয় চাকৰি কৰি আৰু সেই চাকৰি যোনদিনাখন কৰিছোঁ সেইদিনাখনে মোৰ ৰিজাল্ট আহিছে এম কম থাৰ্ড ছেমিষ্টাৰ আৰু মোৰ তেতিয়া পাৰ্চেণ্টেজ থাৰ্ড ছেমিষ্টাৰত আছিলে 75% মানে মোৰ যোনকেইজনী মেট আছিলে ৰুম হেৰি আপোনাৰ কি বুলি কয় মেছত যোনকেইজনী মেট আছিলে লগৰ যোনকেইজনী আছিলে কমাৰ্চৰ সিহঁততকৈ তাৰমানে মই সেইবাৰ বেছি পাইছোঁ 75% তাৰপিছত মোৰ ইমান দুখ লাগিছে মই ভাবিছোঁ ইছৰাম এনেকৈ যদি মই এতিয়া কল চেণ্টাৰ চাকৰি কৰোঁ আৰু এটা ছেমিষ্টাৰ আছে মাত্ৰ ফ'ৰ্থ ছেমিষ্টাৰটো আছে এতিয়া মোৰ ফ'ৰ্থ ছেমিষ্টাৰত যদি পাৰ্চেণ্টেজ কম আহি যায় কেনেকুৱা মানে মনটো বেয়া লাগিছে আৰু কেলৈ চাকৰি কৰিবলৈ আহিলোঁ আৰু এটা ছেমিষ্টাৰ যেন তেনে দি ল'ব লাগিছিলে সেইবুলি ভাবি সেই এদিনেই যি কল চেণ্টাৰত চাকৰি কৰিলে এতিয়া মানে একদম মানে আপোনাৰ এনি টাইম ফোনটো ধৰিয়ে থাকিব লাগে উশাহ ল'বলৈ সময় নাই মানে কি চাকৰি কৰিছোঁ নিচিনা লাগিলে মোৰ মানে সেই এদিনেই কৰিলোঁ আৰু পাছদিনাখনিৰ পৰা আপোনাৰ নগ'লোঁ আৰু তাৰপিছত আপোনাৰ ফ'ৰ্থ ছেমিষ্টাৰ এক্সামটো দিলোঁ মই তেনেকৈ চাকৰি টকৰি নকৰিলোঁ আৰু ঘৰৰ পৰা পঠিওৱা পইচাই দি আমি যেনে তেনে মেকআপ কৰোঁ আৰু কৰি পিনি আপোনাৰ সেই ফ'ৰ্থ ছেমিষ্টাৰ এক্সাম দিলোঁ তাৰ ফ'ৰ্থ ছেমিষ্টাৰ এক্সাম শেষ হোৱাৰ লগে লগে মই আৰু বেলেগ আপোনাৰ হেৰি ৰিজাল্টৰ কাৰণে ৰোৱা নাই আৰু ফ'ৰ্থ ছেমিষ্টাৰ এক্সাম শেষ হোৱাৰ লগে লগে আপোনাৰ আকৌ আসাম ট্ৰিবিউন চাবলৈ লাগি গ'লোঁ তাৰপিছত আপোনাৰ গণেশ বুলি এখন কলেজ আছিলে চেণ্ট্ৰেল আই টি কলেজ বুলি ডিষ্টেঞ্চ লাৰ্ণিং তাৰমানে চেণ্টাৰ হয় চেণ্ট্ৰেল আই টি কলেজ কিন্তু তাহাঁতি তাৰমানে ফুল ফ্লেজেড ক্লাছ কৰে আণ্ডাৰ ছিকিম মণিপাল ইউনিভাৰ্চিটি তো সেই মালিকজনে এতিয়া খুলিছে আপোনাৰ ইউ এছ টি এম ইউনিভাৰ্চিটি অফ চায়েন্স এণ্ড টেকনলজি এইবিলাক খুলিলে যোনে সেইখনে প্ৰথম কলেজ আছিলে চেণ্ট্ৰেল আই টি কলেজ গণেশগুৰি আপোনাৰ গণেশ মন্দিৰৰ ওচৰতে আছিলে তাতে মই ইণ্টাৰভিউ দিবলৈ গ'লোঁ ইণ্টাৰভিউ মানে কি আৰু মইতো এম কম মানে এম কম ডিগ্ৰী মই কমপ্লিট কৰাই নাই লাষ্ট ছেমিষ্টাৰ এক্সাম দিছোঁ তাহাঁতি মানে এনেই মৰমতে মোক ৰাখি ল'লে আৰু ক্লাছ কৰিবলৈ দিয়ে আপোনাৰ একাউণ্টছৰ ক্লাছ কৰিবলৈ দিয়ে ষ্টেটিষ্টিক্সৰ ক্লাছ কৰিবলৈ দিয়ে তেনেকৈ এটা দুটা ক্লাছ লওঁ আৰু ষ্টুডেণ্টবিলাক মোৰ সমানেই আৰু কাৰণ মোৰ সমানেই আৰু এম কম যোনবিলাক এম বি এ ষ্টুডেণ্ট সিহঁত মোৰ এইজৰে হ'ব তাৰ তেনেকৈ আপোনাৰ তাতে মই চাকৰি কৰিবলৈ ল'লোঁ
evening class থাকে তাত evening class মানে আপোনাক কি part time হয় বিলাকে তাতে class কৰিবলৈ আহে part time মানে একদম ডাঙৰ ডাঙৰ মানুহ বিলাক সাকৰি কৰে কোবা ধৰক এটা প্ৰমোশনৰ কাৰণে MBA degree টো লাগে তো তেনেকুৱা মানুহ মানে বহুত আপোনাক class কৰিবলৈ আহে তো তেওঁলোকৰ কাৰণে তামনে গধুলি সময়ত ৰাতি তামনে class কৰে eveningত dinner class কৰো আকৌ evening class কৰিবলৈ আকৌ আহোঁ ঘৰৰ পৰা আপুনি ট্ৰেকাৰত এতিয়াতো ৰাজগড়তে আছো আকৌ ৰাজগড়ৰ পৰা আহোঁ আহি পিনি ইভিনিং ক্লাছ কৰোঁ ইভিনিং ক্লাছ কৰিলে মানে এক্সট্ৰা পইচা পাওঁ তো তেনেকৈ আৰু মোৰ লাষ্ট ছেমিষ্টাৰ এক্সাম আহিলে তাৰপিছত এক্সাম ভালেই হ'ল মোৰ ফাৰ্ষ্ট ক্লাছ আছিলে তেতিয়া এম কমত মোৰ তেতিয়া ফাৰ্ষ্ট ক্লাছ আৰু তাৰপিছত আৰু লাহে লাহে ইয়াতে এতিয়া এম বি এ ল'ৰা ছোৱালীবিলাকক পঢ়াই থাকোঁতে মই ভাবিলোঁ এম বি এ দেখোন পঢ়াই থাকোঁ চব ময়ো এম বি এটো কৰি লওঁ তাতে তাৰপিছত ময়ো এম বি এ কৰি ল'লোঁ ডিষ্টেঞ্চত আণ্ডাৰ ছিকিম মণিপাল ইউনিভাৰ্চিটি ময়ো কৰি ল'লোঁ এম বি এটো মোৰ ৰিজাল্ট মোৰ ভাল আছিলে এ প্লাছ গ্ৰেড আছিলে তো তেনেকৈ এম বি এ তাতে কৰিলোঁ আৰু আণ্ডাৰ ছিকিম মণিপাল ইউনিভাৰ্চিটি এইফালে তাই ডি ফাৰ্ম কৰি আছিলে তাই ডি ফাৰ্ম কৰি শেষ হ'ল ডি ফাৰ্ম কৰি শেষ হোৱাৰ পাছত তাই কৈছে মই দেখোঁ অকল ডিপ্ল'মা হ'ল্ডাৰ হৈ থাকিলোঁ মই হেনো এতিয়া ডিগ্ৰী কৰোঁ তাই কৈ আছে তাৰপিছত আৰু তাই ডিগ্ৰী কৰিবলৈ আৰ্য কলেজলৈ গ'ল আৰু মই কৈছোঁ ডিগ্ৰী কৰ যদি আৰু তই কিবা এটা মেজৰো লৈ লওঁ তেতিয়া মই গম পাইছোঁ যে জিঅ'লজি ছাবজেক্টটো ভাল তাই মানে এনেই পাছ কৰ্চ কৰোঁ বুলি কৈছিলে মইতো সেই বি এ কৰিম বুলিয়ে ভাবিছিলোঁ অঁ বি এ কৰিম বুলি ভাবিছিলে তাই বি এছ চিও নহয় আমাৰ তাইক ক'লো বি এছ চিয়ে কৰ তাৰ তোৰ চায়েন্সৰে তাৰপিছত জিঅ'লজি তই মেজৰ ল বুলি ক'লো তাহাঁত তাই তেনেকে মেজৰ লৈ পিনি পঢ়িলে আৰু তাই সেইটোৱে ভাল মই যি কওঁ তাই সেইমতে কৈ থাকে ছাবজেক্টটো ময়ো কৈছো এইটো ছাবজেক্টতে লওঁ তাই ডিগ্ৰী কৰ যদি তই বি এছ চি কৰ মেজৰ লৈ কৰ তাৰপিছত তাই ডিগ্ৰী সেই বি এছ চি এডমিশ্যন ল'লে আৰু আৰ্য কলেজত জিঅ'লজি তাৰপিছত আমি কি কৰিলোঁ তাহাঁত ডিগ্ৰী এডমিশ্যন লোৱাৰ পাছত অঁ এতিয়া আকৌ মোৰ আপোনাৰ পাৰ্ট টাইম ষ্টুডেণ্টবিলাকে কয় মেডাম টিউশ্যন লওক টিউশ্যন লওক ল'ৰাকেইটাই কয় টিউশ্যন লওক টিউশ্যন লওক তাৰপিছত আৰু সিহঁতি টিউশ্যন ল'বলৈ কয় মোৰ ফালে টিউশ্যন লোৱাৰ জেগা নাই আমি ৰাজগড়ত য'ত থাকোঁ আৰু তালৈ তাহাঁতি আহিবও নোৱাৰে তাহাঁতি থাকে গণেশগুৰি ফালে মই থাকোঁ ভাঙাগড়ৰ ফালে তো ইমান দূৰলৈ তাহাঁতি কেনেকৈ টিউশ্যন কৰিবলৈ আহিব তাৰপিছত আৰু মই ভাবিলোঁ টিউশ্যন লাগে পইচাও অলপ বেছিকৈ পাম চলিবলৈ ছোৱালী দুজনীক কিমান পইচা লাগে আৰু ঘৰৰ পৰা পঠিওৱা পইচা দি তাৰমানে নহয়গৈ আমাৰ বহুত পইচা লাগে পইচা অঁ তাইও টিউশ্যন থাকে তাই টিউশ্যন তাই অহা যোৱা আৰু ছায়েন্সৰ ধৰক খৰচ এনেও অলপ বেছি থাকে তাৰপিছত আৰু এতিয়া পইচা নহয়গৈ তাৰপিছত ভাবিলোঁ যে টিউশ্যন কৰিলে অলপ বেছি পইচা হ'ব তাৰপিছত আমি দুজনী আকৌ শ্বিফ্ট কৰি দিলোঁ আমি তেতিয়া প্ৰথম ক'লৈ গ'লো হাতীগাঁও ক'লৈ লক্ষ্মী নগৰ আপোনাৰ এই গণেশগুৰি হেৰিটো গণেশ মন্দিৰটো পাৰ হৈ ৰাইট ছাইডে আপোনাৰ সেইডোখৰ হাতীগাঁও পোৱাৰ আগতে লক্ষ্মী নগৰ বুলি কয় তাৰপিছত আমি সেই লক্ষ্মী নগৰতে ঘৰ ললোগে দুজনীয়ে ভাড়া ঘৰ তাতে আমি খুব কম দিন থাকিলো ন ঘৰতে থাকি আমাৰ ইমান ভাল নালাগিলে তাৰপিছত তাতে থাকিলোঁ তাতে টিউশ্যন কৰিবলৈ মানে ইমান সুবিধা নহয় মানুহবিলাকে আমি দুজনী ছোৱালী থাকোঁ ন ল'ৰা আহিলে তাৰমানে বেয়া পায় তাতে তাৰপিছত তাতে আমি টিউশ্যন ল'ব নোৱাৰিলোঁ নোৱাৰি পিনি আপোনাৰ ইটো ছাইডে গুচি আহিলোঁ ন ছাৰ্ভে ফালে সেইডোখৰ কি বুলি কয় ছাৰ্ভে আৰু আপোনাৰ হাতীগাঁও লিংক ৰোডটো ছাৰ্ভে আৰু হাতীগাঁও এটা লিংক ৰোড আছে সেই লিংক ৰোডটোলৈ আমি গুচি আহিলোঁ তাতে এটা ঘৰত থাকিলোঁ একদম থাৰ্ড ফ্ল'ৰত তাতে কিন্তু টিউশ্যন ল'বলৈ দিয়া তাহাঁতৰ একো প্ৰব্লেম নাই কিন্তু তাতে একদম পানীয়ে নাই পানী নাথাকে হাছিলে বাৰু পানী নাই একদম আমাৰ লাইটৰ বিল আমি দুজনী থাকোঁ মাত্ৰ আপোনাৰ 3,000-4,000 আমাক লাইটৰ বিল দিয়ে হা একোৱা বদমাছ মানুহ আছিলে ন আমাক 3,000-4,000 লাইটৰ বিল দিবলৈ দিয়ে দেখাই তাৰমানে বিল আহিছে বুলি কেনেকৈ কি কৰি থৈছে তাহাঁতি নাজানো আৰু সেইখন ইউনিটবিলাক দেখাই নহয় 3,000-4,000 সঁচা সঁচিকে বিল হয় কিন্তু অসম্ভৱ আমাৰ দুজনী কেনেকৈ হ'ব বাৰু বিল একোতো নাই আৰু আমি তেতিয়া এ চি চে চি এনেকুৱাতো কথা নাই এটা ৰুমতে থাকোঁ ফেন টিভি চিভি নাই একো নাই মানে ফ্ৰিজ নাই একোৱেই নাই অকল ফেন এখন আৰু সেয়াতে আপোনাৰ 3,000 বিল আহে তাৰপিছত তাক কিন্তু টিউশ্যন ল'বলৈ দিছিলে সিহঁতৰ সেইবিলাক প্ৰব্লেম নাই তাৰপিছত তাতে আপোনাৰ থাকি লৈ এতিয়া কি হ'ব ইমান বিল দিলে দেখোন চব শেষেই মই টিউশ্যন লোৱা নোলোৱা তাৰপিছত আপোনাৰ তাৰপৰা আকৌ আমি শ্বিফ্ট কৰিলোঁ তাৰপিছত আমি গ'লোঁ সেইফালে হা সেইটো যে ইমান ভিতৰত কি আছিলে জেগাটো নাম তেতিয়া ছাৰ্ভেতে হয় একদম ভিতৰলৈ সোমাই যাব লাগে তাৰমানে ভিতৰলৈ সোমাই গৈ বহুত দূৰত আৰু তাতে ল'লোগৈ তাতো মালিকৰ প্ৰব্লেম আমি যে দুজনী ছোৱালী থাকোঁ তো টিউশ্যন কৰিবলৈ আহিলে ল'ৰা মানুহ মোৰতো ষ্টুডেণ্টবিলাক ল'ৰাই থাকে সেই বেয়া পায় সেয়াও এৰিলোঁ তাৰ সেয়া এৰি পিনে আপোনাৰ আকৌ ক'ত আহিলোঁ আমি আকৌ ছাৰ্ভেতে হয় সেইটো প্ৰিন্স বুলি এখন তেতিয়া হেৰি আছিলে ডিপাৰ্টমেণ্টেল ষ্ট'ৰ আছিলে ছাৰ্ভে
এটাতে আমি এঘৰ মানুহত থাকিলো তাহাঁতৰ দুজনী ছোৱালী এটা ল'ৰা আছিলে তো তাহাঁতৰ ঘৰত থাকিলো তাহাঁতৰ ঘৰ কিন্তু আমি ভাল পালোঁ দেই ধুনীয়া এটা ছেপাৰেট ঘৰ তাৰমানে দুটা ৰুম লেট্ৰিন বাথৰুম কিটচেন আছিলে সেইটো ছেপাৰেটকৈ তাৰমানে তাহাঁতৰ ঘৰটো বেলেগ আমাৰ ঘৰটো বেলেগ তাহাঁতৰ আছাম টাইপৰ ঘৰ আমাৰো সৰুকৈ আছাম টাইপৰ এটা ভাড়া আছিলে তাতে আমি থাকিলোঁ তাহাঁতৰ সেই ছোৱালী দুজনী খুব ভাল মানে খুব আমাক হেল্প কৰে তাহাঁতৰ ঘৰত আমাক টিভি চাবলৈও মাতে খাবলৈও মাতে আমাক তাতে মই টিউচন লওঁ অলপ তাহাঁতিও তেনেকুৱা টাইপেই হয় অলপ সন্দেহ কৰে আৰু ল'ৰা আহিলে মানে সন্দেহ কৰে আৰু ছোৱালী দুজনী থাকোঁ নহয় তথাপিও আৰু চলি গ'ল তাত দেই তাতে মই টিউচন চিউচন কৰি থাকিলোঁ এই আৰ্য কলেজত ক্লাছ কৰি থাকে খালি এই দিগদাৰ হয় আৰু এই একদম ৰাতিপুৱাই ওলাই যায় আৰু একদম টিউচন কৰিবলৈ এযোৰ ইউনিফৰ্মে গোটেই দিনটো টিউচন ক্লাছ কৰি ৰাতিপুৱা ওলাই যায় একদম ৰাতি সোমায় তাই ডি ফাৰ্মৰ ইণ্টাৰ্ণশ্বিপো চলি আছিলে ৰাতিপুৱা টিউচন কৰে দিনত ক্লাছ কৰে গধূলি সময়ত তাই জি এম চিত হেৰি ইণ্টাৰ্ণশ্বিপ আছিলে ন জি এম চিত আপোনাৰ ইণ্টাৰ্ণশ্বিপ কৰে কেতিয়াবা ৰাতিপুৱা থাকে গধূলি থকা ৰাতিপুৱাৰ থকা মানে গধূলিকে মোৰ টিউচন থাকে তেনেকে মিলাই লওঁ আৰু তাই ড্ৰেছ চেঞ্জ কৰিবলৈ জেগা নাই অকল ইউনিফৰ্মযোৰ পিন্ধিয়ে যায় ইউনিফৰ্মযোৰ সদায় ৰাতি ধুই দিয়ে ৰাতিপুৱা ইস্ত্ৰি কৰে মানে কাপোৰটো হুং নাইকিয়া হৈ গ'ল হুং নাইকিয়া হৈ মানে চিলচিলীয়া হৈ গ'ল আৰু কাপোৰ বোলো তাৰপিছত তাই ইমান বেয়া লাগে নহয় তাইক তাৰপিছত আৰু এযোৰ কাপোৰ ইউনিফৰ্ম দিব লাগে সেইযোৰকে যেনিবা মই দিব নোৱাৰো একদম মানে পইচা আমাৰ নাই আৰু এযোৰ তাইক ইউনিফৰ্ম লাগে তাৰপিছত আৰু এযোৰ ইউনিফৰ্ম কিনিলে আৰু তাই লাষ্টত তাৰপৰা ইউনিফৰ্ম এযোৰ আৰু এযোৰ কিনিলে আৰু দুযোৰ ইউনিফৰ্ম হ'লে ভাল হয় এযোৰ হ'লে তাৰমানে কি সেইযোৰকে ৰাতি ধুই দিয়ে আকৌ শুকাবলৈ ইস্ত্ৰি দিব লাগে ন দুযোৰ হ'লে ধৰক এযোৰ ৰাতি ধুই দিলে পাছদিনাখন ইযোৰ পিন্ধি গ'ল সেনেকুৱা হয় কষ্ট নহয় এযোৰকে মানে ধুৱাই শুকুৱাই যাওঁতে যাওঁতে একদম কাপোৰ মানে কাপোৰ খিলায় আৰু মানে এনেকুৱা ফিলফিলীয়া সেনেকুৱা হৈ গৈছিলে তাৰপিছত তাই আপোনাৰ তাৰপিছত তাতে মই ধেৰ টিউচন কৰিলোঁ আপোনাৰ ৰাতিপুৱা শুই উঠিয়ে মই দুটা টিউচন থাকে টিউচনৰ পৰা মই কলেজলৈ যাওঁ কলেজৰ পৰা আকৌ মই তেতিয়া আকৌ পি এইচ ডি এডমিশ্যন ল'লোঁ দেই মোৰ কম নহয় ন এম বি এ মোৰ কমপ্লিট হৈ গ'ল আৰু তেতিয়ালৈকে এম বি এ কমপ্লিট হৈ গ'ল তাৰপিছত পি এইচ ডি এডমিশ্যন ল'লোঁ পি এইচ ডি আকৌ সেই মই লোৱা বছৰৰ পৰা তাৰমানে ইণ্টাৰভিউ থ্ৰু ইণ্টাৰভিউ হয় আৰু মানে কোৰ্চ ৱৰ্ক কৰিব লাগে ক্লাছ কৰিব লাগে তিনিমাহৰ তো তেনেকৈ ক্লাছ কৰিব লাগে ৰাতিপুৱা আপোনাৰ মই দুটা টিউচন কৰোঁ ঘৰত ছাৰ্ভে তাৰমানে ৰুমত টিউচন কৰোঁ কৰি পিনি ছাৰ্ভেৰ পৰা আপোনাৰ হাতীগাঁৱলৈ যাওঁ তেতিয়া আকৌ কলেজখন হাতীগাঁৱলৈ শ্বিফ্ট কৰি দিলে গণেশগুৰিৰ পৰা হাতীগাঁৱত ক্লাছ কৰোঁ দিনত দিনত ক্লাছ কৰি আপোনাৰ পাছবেলালৈ মানে দুপৰীয়া সময়ত আৰু পাছবেলালৈ ইউনিভাৰ্চিটি যাওঁ ট্ৰেকাৰত উঠি পিনি সেই লালমাটিৰ পৰা ট্ৰেকাৰ লৈ পিনি ইউনিভাৰ্চিটিলৈ যাওঁ তাতে কোৰ্চ ৱৰ্ক কৰোঁগৈ কৰি পিনি গধূলি আহি পাওঁ ৰুমত ৰুমত আহি পাই পিনি গধূলি নহয় আৰু 4টামান বজাত পাওঁহি আকৌ এটা টিউচন লৈ যাওঁ তাৰমানে মানে একদম বিজি ৰাতিপুৱা আকৌ আবেলি টিউচন এটা লওঁ টিউচনটো লৈ আকৌ যাওঁ ইভিনিং ক্লাছ গণেশগুৰিত হয় আকৌ ইভিনিং ক্লাছলৈ গণেশগুৰিলৈ যাওঁ মানে তেতিয়া পইচা বেছিকৈ পায় আৰু তাই তেনেকৈ একদম পূৰা বিজি লাইফ আৰু আপোনাৰ পইচাও তেতিয়া পাওঁ আৰু সেই আপোনাৰ এই টিউচনৰ পৰা তাৰমানে 10,000 এক্সট্ৰা পাই যাওঁ এইফালে আপোনাৰ চাকৰিটোৰ পৰা তেতিয়া মই 5,000 দিছিলে নেকি ন 7,000 দিছিলে 7,000 দৰমহা দিছিলে এইফালে 10,000 আপোনাৰ টিউচনৰ পৰা পাই যাওঁ 17,000 হৈ যায় তেনেকৈ তাৰমানে আমি দুজনী ভালকৈ চলিব পাৰোঁ ঘৰলৈ পঠাবহে পাওঁ তাৰমানে ঘৰলৈ পঠাব নালাগে বাৰু তেতিয়া আমি দুজনীয়ে চলিবলৈ তাৰমানে আপোনাৰ ধুনীয়াকৈ হৈ যায় কাপোৰ কানি জোতা চব ষ্টেণ্ড মাৰিবলৈ তাৰমানে ধুনীয়াকৈ হৈ যায় তাই ক্লাছ কৰিবলৈ তাই ধুনীয়াকৈ পইচা তাইতো ডিগ্ৰী কৰিয়ে আছিলে সেইবিলাকৰ কাৰণেও ধুনীয়াকৈ চব হৈ যায় মানে আমাৰ দুজনী ভাড়া চাৰা দি ঘৰৰ তাৰপিছত আৰু তেতিয়া লাগে আৰু প্ৰাইভেট কলেজতহে কৰি আছোঁ তেতিয়া লাগে কেতিয়া মানে ভাল চাকৰি পাম চৰকাৰী চাকৰি পাম শ্বপিং মলৰ পৰা শ্বপিং নকৰোঁ আৰু তেতিয়া শ্বপিং মলবিলাক খুলিছিলে হা পেণ্টালন শুনিছে গুৱাহাটীত পেণ্টালন আছে সোহাম আছে এইবিলাক তেতিয়া শ্বপিং মলবিলাক আছে সোহামটোতো আছিলেই কাহানী বাপা সোহাম কাহানী বাপা আছিলে অঁ পেণ্টালন আছিলে তাৰপিছত ৱেষ্ট ছাইড আহিছিলে তেতিয়া লাহেকে ৱেষ্ট ছাইড আহিছে তেতিয়া তো শ্বপিং মলবিলাক ওলাইছে আমি তেতিয়া শ্বপিং মলৰ পৰা কিনা সামৰ্থ্য নাই আৰু কিনো কিনো লাগে শ্বপিং মলৰ বস্তু তাৰপিছত মই কি কৰোঁ ৰাতিপুৱা একদম সোনকালে উঠি উঠি পিনি প্ৰথমতে মই আপোনাৰ সেই কম্পিটিটিভ এক্সামৰ প্ৰিপেৰেশ্যন কৰোঁ বেংকৰ এক্সামবিলাকৰ কাৰণে যিবিলাক নিউমাৰিকেল থাকে ন নিউমাৰিকেলবিলাকৰ শ্বৰ্টকাটবিলাক উলিয়াই লওঁ নিজে সোনকালে কৰিবলৈ নে বেংকৰ এক্সামবিলাকত আপোনাৰ কি হয় নিউমাৰিকেলবিলাক একদম পৰায়ে থাকে মানে যোগ বিয়োগ পূৰণ হৰণ এইবিলাকে খালি আপুনি কিমান ফাষ্ট কৰিব পাৰে সেইটোৰ ওপৰতে ডিপেণ্ড কৰে তো প্ৰথমবাৰ মই বেংকৰ দিলোঁ আপোনাৰ
exam তাতে তামনে ম ততে ধৰিব নোৱাৰিলো সব পড়া নিছনা কিন্তু কৰিবই নোৱাৰিলো তামনে আধাও হে কৰিব নোৱাৰিলো নেপালো তাৰ সা নেক্সট পাৰ আকৌ দিলো ম তেতিয়া 2010 অৰ 2009 বাৰ নেপালো তামনে 2010 ত আকৌ দিলো ম বেংকৰ ফ্লাই কলৰ কাৰণে তেতিয়া তামনে অকমান প্ৰিপেয়াৰ কৰি দিছো প্ৰথমবাৰ দি গম পালো নহয় যে একদম পড়া বস্তুৱে থাকে খালি আপোনাৰ শর্টকাটটো জানিব লাগে তো শর্টকাট কিছমান উনিয়া ললো জুগবি উপৰণ হৰণৰ শর্টকাট বিলাক কি কি ললো তাৰ সেকেন্ড বাৰ ম এক্সাম ভালে হল আৰু তো তেনেকে তাৰমানে ৰাতিপুৱা মই কম্পিটিটিভ এক্সামৰ আপোনাৰ প্ৰিপেৰেচন কৰোঁ টিউচন লওঁ আকৌ কলেজৰ ক্লাছ কৰোঁ আকৌ আপোনাৰ পি এইচ ডি কৰ্চ লওঁ আকৌ এটা টিউচন আকৌ ইভিনিং ক্লাছ এনেকুৱা মানে তেতিয়া লাইফটো আপোনাৰ তাৰপাছত আৰু মই এছ বি এছ চাকৰিটো পাই গ'লোঁ ইতিমধ্যে তাইও আপোনাৰ ডিগ্ৰী শেষ হ'ব হৈছে আৰু আৰু এটা ছেমিষ্টাৰ আছেগৈ নতু তাই এটা ছেমিষ্টাৰ আছে তাই এতিয়া খুব মন যায় হোষ্টেলত থাকিবলৈ লগৰবিলাক হোষ্টেলত থাকে নহয় তাই খুব মন যায় হোষ্টেলত থাকিবলৈ তাৰ মই চাকৰি পালোঁ এছ বি আইত এছ বি আই মোক পষ্টিং দিলে আকৌ আপোনাৰ বঙাইগাঁও বঙাইগাঁও কেতিয়া গৈ পোৱা নাই মানে লোৱাৰ আছাম গৈয়ে পোৱা নাই আমিতো আপাৰ আছামৰ মানুহ শিৱসাগৰ ঘৰ সোণাৰীত আমাৰ ঘৰ তো সেই বঙাইগাঁও ফালে গৈয়ে পোৱা নাই ট্ৰেইনত উঠিয়ে পোৱা নাই বঙাইগাঁও মানে আপোনাৰ গুৱাহাটীৰ পৰা পূৰা ট্ৰেইন আৰু সেইফালে ট্ৰেইনতে মানুহবিলাক অহা যোৱা কৰে তাৰপিছত মই বঙাইগাঁৱত আপোনাৰ গ'লোগৈ ভাড়া ঘৰটো আমি হেৰি দিলোঁ মা আহিলে মা ভণ্টিয়ে মোক বঙাইগাঁৱত থৈ আহিলে তাৰপিছত এইও সেই ভাড়া ঘৰটো এৰি পিনি তাই তাৰপিছত হোষ্টেললৈ গুচি গ'লে এমাহমানৰ কাৰণে গ'লা তাই এমাহমানহে থাকিলে তাই হোষ্টেলত তাৰপিছত হোষ্টেলত থাকিলে সেইবাৰ তাই ফাইনেল তাৰ ফাইনেল দিলে তাই এফালে মই বেংকত সোমালোহে সোমাই একদম ওলাওঁ ওলাওঁ নহয় উৎপাত মাহঁতক অকণমান ভাল লাগিলেহে চাকৰি এটা পালে ছোৱালীজনীয়ে বেংকত আকৌ এছ বি আই ভাল বেংকতে চাকৰি পাইছোঁ আৰু মাহঁতক ফূৰ্তি কিন্তু সোমাই পিনি মোৰ ইচ্ছা ইমান বেয়া চাকৰি বেংকৰ চাকৰিনো মানুহে কৰে নে মানে আপোনাৰ এনি টাইম কম্পিউটাৰটো টিপি টিপি এইবিলাক গোটেই বিষ হৈ যায় আপোনাৰ আৰু এনি টাইম লাইট জ্বলাই থৈ দিয়ে একদম লাইটৰ তলত আপোনাৰ এনি টাইম কাম কৰি থাকিবলৈ পিটিকি থাকিব লাগে একদম ৰাতিপুৱা 9টা বজাতে পাবগৈ লাগে আপোনাৰ বেংক বন্ধ হোৱাৰ পাছত 5টা বজাৰ পাছত 6টা চাৰে 6টাত আহিব পাৰে তাত অৱশ্যে মোক সোনকালে আহিবলৈ দিছিলে বেংক বন্ধ হোৱাৰ লগে লগে মোক তাৰমানে যাবলগীয়া দিয়ে ভাবে আৰু বেংকৰ মানে মেনেজাৰ যে ছোৱালীজনী ইমান দূৰৰ পৰা আহি আছেহি ইয়াতে কোনো মানুহ নাই গম পাই যে আপাৰৰ মানুহ ল'ৰা এটা আছেহি মই কোনো চিনাকি তিনাকি নাই এনেকৈ ইমান তাতে প্ৰেচাৰ নাই যদিও তাৰমানে মই ইমান ভাল পোৱা নাই আৰু বেংকৰ চাকৰিটো কৰি তাৰপাছত হয় তেতিয়া এ পি এছ চি ওলাইছে আপোনাৰ 2013ত মই এ পি এছ চি বহুত আগতেই ফৰ্ম ফিল আপ হ'ল 2009 মানতে ফৰ্ম ফিল আপ হৈছিলে চাগে বহুত দিনৰ পাছত এক্সাম হৈছে 2009 মানতে ফৰ্ম ফিল আপ হ'ল তাৰপিছত সেই 2000 আপোনাৰ কিমানত আৰু 13ত মেইন পষ্টিঙে হৈছে সেই মানত 2000 কিয় মানত বাৰু 11-12 মানত আপোনাৰ প্ৰিলিমছৰ কাৰণে দিছে আৰু হ'ব বুলি তাৰপিছত মই পুৰা প্ৰিলিমছৰ কাৰণে প্ৰিপেয়াৰ কৰিবলৈ ল'লোঁ তাৰপিছত বেংকত মোৰ যোনটো আপোনাৰ হেৰি দিলে কাউণ্টাৰ দিলে তাত ইমান কাম নাই তো বেংকৰ কাউণ্টাৰলৈ মই কিতাপ চিতাপবিলাক লৈ যাওঁ কম্পিটিটিভ এক্সামৰ কিতাপবিলাক লৈ গৈ কাউণ্টাৰতে পঢ়ি থাকোঁ তেনেকৈ মই এ পি এছ চি প্ৰিপেয়াৰ কৰিলোঁ প্ৰিলিমছ দিলোঁ প্ৰিলিমছ ক্লিয়াৰ হ'ল মেইনছ দিলোঁ মেইনছ ক্লিয়াৰ হ'ল তাৰপিছত মেনেজাৰে আপোনাৰ মোক টাইম দি দিয়ে তুমি লোৱা ছুটি লোৱা ভালকৈ পঢ়া এনেকৈ খুব ভাল আছিলে দেই তাৰ ষ্টাফখিনি মোক পুৰা পঢ়িবলৈ ছুটি দিয়ে ছুটি মানে মই যিমান পাওঁ তাতকৈ বেছি দিয়ে কেনেকৈ মিলাই মিলাই আৰু মোক কিন্তু যিমান ছুটি লাগে সিমান দি দিয়ে মানে এনেই বেংকত ইমান ছুটি নাপায় কিন্তু মোক মিলাই পিনি বেংকৰ ছুটি দি দিয়ে তাৰপিছত সেই তেনেকৈ মই মেইনছ দিলোঁ মেইনছ পাছ কৰিলোঁ তাৰপিছত এই তেতিয়া হেৰি আসাম ইউনিভাৰ্চিটিত ছিট পালি ন তাই ইতিমধ্যে আসাম ইউনিভাৰ্চিটিত ছিট পালে মই এছ বি আই জইন কৰিছোঁ তাইও আপোনাৰ বি কম শেষ হৈছে তাই এম এছ চি হেৰিত ল'লে কি বুলি কয় এপ্লাইড জিঅ'লজি তাই ল'লে আসাম ইউনিভাৰ্চিটি শিলচৰত মই এছ বি আই চাকৰি পাইছোঁ তাই শেষ হৈছে আৰু তাৰপিছত তাই হেৰি শিলচৰ গ'লগৈ তাই শিলচৰত পঢ়ি আছে আৰু শিলচৰত তাই সেই দুবছৰ পঢ়িলে শিলচৰত তাই সেই লাষ্টৰ ছেমিষ্টাৰমানত থাকোঁতে মই এ পি এছ চি জবটো পাইছোঁ ইতিমধ্যে মোৰ বঙাইগাঁৱৰ পৰা ট্ৰান্সফাৰ হৈ গ'ল এৰিলে গুৱাহাটীলৈ আৰু মোৰ বিয়াও হ'ল 2013তে মই বিয়াও পাতিছোঁ বিয়া পাতি পিনি আপোনাৰ ট্ৰান্সফাৰ হৈ গ'ল মোৰ হেৰিলৈ গুৱাহাটীলৈ ট্ৰান্সফাৰ হৈ গ'ল লোকেল হেড অফিচ যিটো আপোনাৰ হেৰি জনতা ভৱনৰ অপজিটৰ ডাঙৰ এছ বি আই বিল্ডিংটো তাতে তাৰমানে কাষ্টমাৰ ফেচিং নহয় আৰু অফিচিয়েল হয় মই সেই লোকেল হেড অফিচত জইন কৰিলোঁ তাৰপাছত এই গ'লগৈ শিলচৰ এতিয়া কৈ আছো আকৌ মই বিয়া চিয়া পাতিলোঁ বিয়া পাতি পিনি প্ৰেগনেণ্টো দেই তেতিয়া মই গুৱাহাটী এছ বি আই ব্ৰাঞ্চত থাকোঁতে মই প্ৰেগনেণ্ট 2013ত মই আপোনাৰ এ পি এছ চি চাকৰিও পাইছোঁ বিয়াও হ'ল প্ৰেগনেণ্টো হ'লোঁ তাৰপাছত আৰু এতিয়া এ পি এছ চি চাকৰি পোৱাৰ পাছত আৰু মই এছ বি আই চাকৰিটো এৰি দিব হ'ল আৰু এই ইতিমধ্যে এম এছ চি কমপ্লিট কৰিলে আৰু ন এইও এম এছ চি কমপ্লিট কৰিছে আৰু তাৰপাছত মোৰ পষ্টিং দিলে এ পি এছ চি ডিব্ৰুগড় তাৰপাছত মই ডিব্ৰুগড়লৈ গুচি আহিলোঁ মোৰ দুটা বাচ্ছা জন্ম হ'ল টুইন
টুইন হওয়ার কারণে আর মা হতো মোর ওচরলে গুছি আইলে কারণ মা অকলে হ্যান্ডেল করবো নয় অফিস থাকে হাজবেন্ডটো লগত নাথাকে এটা এখেত আসলে বরপেটাত আমি সব আহিলো মা দেউতা মই তিনিওটা আহিলো বা ওচৰলে তাইক চাবলে ডিব্ৰুগড় তাৰপিছত তেতিয়া ইহঁতৰ জন্ম হ'ল আৰু ন জন্ম হ'ল ইহঁতৰ তাৰপিছত তেতিয়া মই তোৰ লগতে আছো জন্ম পাছত ফেব্ৰুৱাৰী মানত তাৰপাছত 2014ত মই হেৰিলে গ'লো ধনবাদ গ'লোগে পি এইচ ডি কৰিবলে পি এইচ ডি চিট পালে তাই এই আই আই টি আই এছ এম ধনবাদ তাত চিট পালো পি এইচ ডি কৰিবলে তাৰপিছত তালে গ'লোগে এতিয়া বৰ্তমান মোৰ ডেজিগনেচনটো অকণমান আপগ্ৰেড হৈ গ'ল আমাৰ আপগ্ৰেড বুলি নহয় ঠিক ডেজিগনেচনৰ নামটো এতিয়া চেঞ্জ হৈ গৈছে সুপ্ৰিণ্টেণ্ডেণ্ট অফ ষ্টেট টেক্স আৰু এতিয়া এই তাই পাছৰখিনি ক'ব তাই কেনেকে চাকৰি পালেগে ক বাকী কিন্তু গম পালে আৰু কেনেকে কেনেকে গ'লো ডি ফাৰ্মৰ পৰা বি এচ চি কৰিলো এম এচ চি কৰিলো তাৰপিছত পি এইচ ডি জইন কৰিলো পি এইচ ডি দুবছৰ সেই 2014ত জইন কৰিছো তাৰপিছত পি এইচ ডি কাম কৰি আছো আৰু তেতিয়া তাতে আছো ধনবাদতে তাৰপিছত মই 2016ত এক্সাম দিলো এই জি এছ আই ইউ পি এছ চি আণ্ডাৰত হয় জি এছ আই এক্সাম জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়াৰ কাৰণে হয় তাতে সেই এক্সাম দিলোঁ কৰি থাকোঁতে আৰু সেই পি এইচ ডি কৰি থাকোঁতে তাতে দিলোঁ দি পিনি এই ৰিজাল্ট ভাল হ'ল তাৰপিছত সেইটো আকৌ বহুত টাইম লাগে প্ৰথমতে সেই পৰীক্ষাৰ ৰিটাৰ্ণ এক্সাম দিলোঁ তাৰপিছত আকৌ ইণ্টাৰভিউ হয় দিল্লীত এই এ পি এচ চি নিচিনা যেনেকৈ আপোনাৰ ৰিটাৰ্ণ ন প্ৰিলিমছো হয় নেকি ন আমাকো ৰিটাৰ্ণ হয় আৰু ইণ্টাৰভিউ হয় ইণ্টাৰভিউ মানে সেই যেনেকৈ ইউ পি এচ চি আই এছ বিলাকৰ হয় সেই তেনেকুৱা আমাকে চেম আৰু এনেকৈ পেনেল বহে সেই পেনেল আহে কোনখন পেনেলত আমি পাওঁ তেনেকুৱা আৰু পাঁচজন ছজন থাকে একেলগে এজন আই এছ অফিচাৰ থাকে আপোনাৰ জেনেৰেল নলেজৰ ওপৰত সুধিব আৰু নিজৰ ছাবজেক্টৰ ওপৰত সুধে সেই তেনেকৈ তাত গ'লোঁ তাত ইণ্টাৰভিউ দিলোঁ সেই আৰু সেই তাতে পালোঁ জব পোৱাৰ পাছত গ'লোগৈ মোৰ এবছৰৰ কাৰণে ট্ৰেইনিং এবছৰ ট্ৰেইনিং ল'লোঁ বেলেগ বেলেগ ঠাইত লৈ যায় বৰ ভাল লাগিছিলে কিন্তু ভাল লাগে মানে কি প্ৰথমতে বহুত ভাল লাগে তাৰপিছত আমনি লাগে আৰু প্ৰত্যেক মাহে মাহে বস্তু পেকিং কৰা প্ৰত্যেক মাহে মাহে বেলেগ জেগাত এক্সাম দিয়া ফ্লাইটৰ টিকেট কৰা এইবিলাক কৰোঁতে কৰোঁতে মানে একদম হাইৰাণ হৈ যায় কিন্তু ইণ্ডিয়া ফুৰিলে ন পুৰা ইণ্ডিয়া ফুৰাই মানে প্ৰথম আমি ঘূৰাই মানে কি আৰু নিজৰ কামত কৰে আৰু কাম শিকাই আৰু বেলেগ বেলেগ জেগাত বেলেগ বেলেগ ট্ৰেইনিং দিয়ে ট্ৰেইনিং পিৰিয়ড মানে এবছৰ প্ৰথমতে আমি ৰাজস্থান গ'লোঁ ৰাজস্থানৰ পৰা একদম লাষ্ট আমাৰ হৈছিলে ক'ত লাষ্ট হৈছে হায়দৰাবাদ নহয় ৰায়পুৰ লাষ্ট হৈছে ৰায়পুৰ নহয় ন এইফালে আপোনাৰ আইজল চাইজলো নিলে আইজল গৈছিলো আনিলে শ্বিলঙে লাষ্ট আছিলে আকৌ শ্বিলং লাষ্ট আছিলে আমাৰ বেলেগ বেলেগ গ্ৰুপ বনাই দিয়ে মানে আমি আমাৰ গ্ৰুপটো ধৰ বেলেগ বেলেগকৈ ঘূৰি আছোঁ বেলেগ গ্ৰুপৰ বেলেগ বেলেগকৈ ঘূৰাই আৰু একেটা জেগাতে মানে গোটেইখিনি হ'লে বহুত বেছি হৈ যায় যে সেইটো কাৰণে মানে 20জন 20জনকৈ গ্ৰুপ বনাই দিয়ে আৰু এটা বেটছত গ্ৰুপজন এটা গ্ৰুপত মানে 20জনকৈ সেই তেনেকৈ আমি লাষ্টত আমি শ্বিলঙত লাষ্ট আছিলে এবছৰ কমপ্লিট হ'ল তাৰপিছত মোৰ পষ্টিং হ'ল নাগপুৰ মহাৰাষ্ট্ৰত এতিয়া মই সেই মহাৰাষ্ট্ৰতে কৰি আছোঁ ডিপাৰ্টমেণ্টটো হৈছে মই এয়া জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়াত কৰি আছোঁ আৰু মই এতিয়া পেলেণ্টলজি ডিভিজন কৰি আছোঁ আৰু মোৰ মানে ডেজিগনেশ্যন হৈছে আৰু জিঅ'লজিষ্ট তাই জাৰ্ণি ফ্ৰম ফাৰ্মাচিষ্ট টু ইউ পি এচ চি কাৰণ ইহঁতৰ এক্সামটো আণ্ডাৰ ইউ পি এচ চি হয় আৰু এ ডি এচ চি যেনেকে আণ্ডাৰ ইউ পি এচ চি হয় তাহাঁতৰ ক্লাছ ওৱান এ গেজেটেড অফিচাৰ ইহঁতেও সেইটোৱে হয় তাৰপিছত মই তেনেকে কল চেণ্টাৰ এদিনীয়া চাকৰিৰ পৰা এ পি এচ চি মই তেনেকৈ কৰিলোঁ আশা কৰিছোঁ আপোনালোকো এনেকৈ চেষ্টা কৰক আমাৰতো একো নাইকিয়া মানুহ নিচিনাই দেউতা চাকৰি কৰিছিলে দেউতা ফৰেষ্ট ডিপাৰ্টমেণ্টত ৰিটায়াৰ হৈ ৰিটায়াৰ কৰি হৈ পোৱা হোৱাৰ পাছত আজিলৈকে দেউতা পেঞ্চনেই নাই দেউতা আপোনাৰ ঢুকালেও তেওঁ পেঞ্চন নাই কিন্তু দেউতাই আমাৰ দুজনীক ভালকৈ নিজৰ ভৰিৰ ওপৰত থিয় কৰাই থৈ গ'ল সেইকাৰণে আমি দেউতাৰ কাৰণে সদায় গ্ৰেটফুল আৰু কি ক'ম দেউতাই আমাক মানে নিজৰ ভৰিৰ ওপৰত থিয় হ'বলৈ শিকালে আমি ঘৰত দুজনীয়ে ছোৱালী আমাৰ ল'ৰা নাই তো দুজনীয়ে আমি ছাপৰ্ট ছিষ্টেম তো তেনেকৈ আমি আগবাঢ়ি গ'লো নোৱাৰা কাম একো নাই আচলতে কৰিম বুলি ভাবিলে হ'ল
আমিও কোনো প্ৰথমতে হে প্ৰথমতে বলে মেট্ৰিক ভালকে পাছ কৰা নাই বা হাই সেকেন্ডাৰী ভালকে পাছ কৰা নাই একো নাই জীৱনত কৰিবলে একো নহবকে এনেকে ভাবিব নালাগে আসলে যেতিয়া পা মানে মন দিয়ে বা যেতিয়া কৰো বুলি বিচাৰে তেতিয়া কৰিব পাৰে একো একো হে এটা হাই সেকেন্ডাৰী পঢ়িব লাগে বুলি গমে নাপায় মই এটা মেট্ৰিক মেট্ৰিক ফার্স্ট ডিভিজন দুইজনীয়ে কিন্তু হাই সেকেন্ডাৰী দুইজনীয়ে সেকেন্ড তাই বাৰু ডিগ্ৰীও ভাল হৈছে তাই ডিগ্ৰী ফার্স্ট ক্লাছ হয় তাই এম এছ চি ফার্স্ট ক্লাছ হয় তাই ডিগ্ৰী পা কাৰণ মোৰ গাইডেঞ্চটো পাই গ'ল ন মোক দেখিলা নহয় আজিলৈকে তাই কমপ্লিট কৰিব নোৱাৰিলে কাৰণ তাই চাইফ কৰি কৰিলে যে জোচটো কমি গ'ল এতিয়াহে তাই গাইডে ফোন কৰি থাকে সোনকালে কৰিলে কৰিলে বুলি তাই থেচিছ চাবমিট কৰিব পৰা নাই ইমানখিনি আমাৰ জীৱন গাথা কেৰিয়াৰ গ্ৰাফ বহুত দীঘলীয়া হ'ল চাগে ভিডিঅ'টো আমনি নোপোৱাকে যদি কোনোবাই শেষলৈকে চাইছে তেতিয়াহ'লে বহুত বহুত ধন্যবাদ আৰু আপোনালোকে ইয়াৰ পৰা কিবা এটা হ'লেও শিকি যাব বুলি আমি ভাবোঁ আৰু হ'ব তেন্তে আহিছো বাই।